नमस्कार, वेलकम टू माय इंग्लिश क्लास। आई एम दामबावधर बैस्य। डियर स्टूडेंट्स, आई होप यू आर ऑल फाइन। एंड टुडे आई एम गोइंग टू डिस्कस सम रूल्स ऑफ चेंजिंग नरेशन इन केस ऑफ एसर्टिव सेंटेंसेस। आहक आजि आमार एई भिडियोटोत आमी आलोचना करिबोलै लाइसु नेरेशन चेंजर क्षेत्र केनेकै आमी डायरेक्टर पुरा इनडायरेक्ट करूँ, विशेषकै एसर्टिव सेंटेंसर क्षेत्र। एसर्टिव सेंटेंसर क्षेत्र आमार स्टूडेंट्स बरे केनेकै डायरेक्टर पुरा अर्थात डायरेक्ट स्पीचर पुरा इनडायरेक्ट स्पीचलै रूपान्तर करा हय, हे विषय आज आमार एई भिडियोटोत शिकिब पारिबो। आरो हे आमी आज लिखिछो द चेंज अफ नेरेशन इन केस अफ एसार्टिव सेंटेंसेस, एटु पार्ट टू। आम पार्ट वान किसान कथा आलोचना करूँ, आम छात्र छात्री निश्चय आगर भिडिओ तो चाहसे तीन कि कैसी जे नेरेशन चेंज कर आगत किसान बेसिक कथा आज प्राथमिक कथा आज जीव कथा जानिले आमार नेरेशन चेंज कर क्षेत्र डायरेक्टर पर इनडायरेक्ट कर क्षेत्र बहुखिनि सहज है। तारे भितरत आमी जेने वाक्यर प्रकार काइंड अफ सेंटेंसेस, ठीक तेनेकै टेंस कनेक्टिव वर्ड्स जिबिलाक आमी लिंक लगाई दिउ, माने संयोजक जिबिलाक शब्द थाके हेबोर विषय रिपोर्टिंग भार्बर विषय आलोचना करिसिलु। आरु कथाखिनि कोने कैसे कि कैसे आरु काक कैसे एखिनिर ऊपरत आमी आगर भिडिओत आलोचना करिसिलु। इयारे भितरत ए जे सेंटेंसर प्रकार बुली कैछु, ए सेंटेंसर प्रकारर भितरत आमी आजि आलोचना करिबोला सेंटेंसर प्रकारबिध होइसे एसर्टिव सेंटेंस अर्थात वर्णनामूलक वाक्य। ए वर्णनामूलक वाक्यर क्षेत्रत आमी केनेकै एटा डायरेक्ट स्पीचक प्रत्यक्ष उक्ति एटा केनेकै इनडायरेक्ट स्पीच अर्थात परोक्ष उक्तिलै रूपान्तर करू, हेइ विषये आलोचना करिम। आरु ये आमी आलोचना बिराक करिम उदाहरणर माजेरे। छात्र छात्री सकले खूब मन दि एई भिडिओटो साबो आरु उदाहरणबोरर माजत आमी कुनबोर नियम समाय थका देखिबोलै पाउ, केनेकै परिवर्तन करू, हेइबोर जदि अलप मन दि साय तेने हले तेलके बहुतखिनि सहज पाबो। ठीक आछे, आमी आहिछु। आमी आजि इयात लैछु दुटा वाक्य, इयात आमी देखा पाइछु प्रथमते इतु डायरेक्ट स्पीच। ए डायरेक्ट स्पीच थका कथाखिनि कि आछे, द बॉय सेज आई एम राइटिंग ए स्टोरी, आई एम राइटिंग ए स्टोरी। एतिया आमी नेरेशनर क्षेत्रत डायरेक्ट आरु इनडायरेक्ट एतु केनेकुआ आमी आगत हेतु बिषय पाइ आहिछु। ते प्रथमते आमी साउ डायरेक्ट स्पीच थका कथा केटा कि आछे, इयात कि पॉइंट आमी लक्ष्य करिछु। नम्बर वान, डायरेक्ट स्पीच दुटा खंड आछे, एई एटा खंड द बॉय सेज आरु आन एटा खंड हैछे आई एम राइटिंग ए स्टोरी। होइ गल, आमी इयात दुटा खंड देखिबोलै पाइछु। नम्बर टू, डायरेक्ट स्पीच रिपोर्टिंग भार्बर पिसत प्रथम खंड शेष हर पिसत एटा कमा बहिसे, इयात आमी भाग करिछु जे पिसर खंड तो लिखार आगत इयाते एटा कमा दिया हय। नम्बर थ्री, डायरेक्ट स्पीच जिखिनि कथा बक्ताजने कैसे हे कथाखिनिक आमी हुबहु उद्धृति दिछु आरु इयाक आमी उद्धकमार भितरत राखिछु, इनभार्टेड कमार भितरत राखिछु। आमी गम पालो जे नम्बर थ्री इयात कि आछे जे कथाखिनि आमार इनभार्टेड कमार भितरत आछे। एन नम्बर फोर, आमी कि लिखिछु जे इयात जदिओ जेनेरेलि आई टू आई माने मय फार्स्ट पार्सन बुझाले सदाय जिकोनो ठाइते इ कि हय केपिटल लेटर हय, किन्तु इयार नियम अनुसारे इनभार्टेड कमार पिसत जे भितरत जे थाकिबो तार प्रथम शब्दर प्रथम लेटर टु इयात जेनेरेलि केपिटल लेटर हय। आमी एखिनि कथा पालो आरु आमी जानिबो लागिबो इयात एई कथाखिनि आमी बुझि पाम एई बक्ताजने कोआ कथा।
নাম্বার ফাইভ, যিখিনি কথা আমাৰ ইনভাৰ্টেড কমাৰ ভিতৰত থাকিব সেইটো এটা স্পীচ, সেইটো এটা কথা, আৰু সেই কথাখিনি এই বক্তাজনৰ কথা, এই বক্তাজনে কৈছে ইয়াত। গতিকে আমি তেনেকৈ ডাইৰেক্ট স্পীচত থকা পইণ্টকেইটা আমি চাব লাগিব। এইবাৰ আহিছোঁ তলৰ বাক্যটোলৈকে। দ্য বয়েজ ছেজ ডেট হি ইজ ৰাইটিং এ ষ্টৰী। দ্য বয়েজ ছেজ ডেট হি ইজ ৰাইটিং এ ষ্টৰী। এই বাক্যটোত কি কি পৰিৱৰ্তন হৈ আছে? আমি ইয়াত আগৰ বাক্যত যেনেকৈ কমা লিখিছিলোঁ ৰিপৰ্টিং ভাৰ্বৰ পিছত, এইটো ৰিপৰ্টিং ভাৰ্ব আমি আগত চিনাকি কৰি দিছোঁ আগৰ ভিডিঅ'ত। এই ভাৰ্বটোৰ পিছত যেনেকৈ ইয়াত কমা আছে, ইয়াত কমাটো নাই, ইয়াত কমা দিয়া নাই। ঠিক তেনেকৈ ইয়াত যেনেকৈ ডাইৰেক্ট স্পীচত উদ্ধকমা আছিলে, এইটো উদ্ধকমা আছিলে, ইনভাৰ্টেড কমা আছিলে, আমাৰ ইয়াত ইনভাৰ্টেড কমা ক'তো দিয়া নাই। ছাত্ৰ ছাত্ৰীসকল দেখিছেনে, ইয়াতে ক'তো আমাৰ ইনভাৰ্টেড কমা নাই। গতিকে আমি ইয়াত কি পাইছোঁ? দ্য বয় ছেজ ডেট হি ইজ ৰাইটিং এ ষ্টৰী, তাৰমানে ইয়াত ইনভাৰ্টেড কমাৰ দৰকাৰ হোৱা নাই। আকৌ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা, আমাক ইয়াত যি দুটা খণ্ড আছিল, দি বয় ছেজ বা এইটো আই এম ৰাইটিং এ ষ্টৰী, এইটো এই যে বাক্যৰ খণ্ড দুটা আছে, ইয়াক কি কৰিছে, এটা কানেক্টিভ বা লিংকাৰ ই আমাক কি কৰি দিছে, জৰা লগাই দিছে। তাৰমানে ইয়াত আমাৰ এটা নতুনকৈ শব্দ আহিছে, সেইটো হৈছে ডেট, ইয়াত ডেট আহিছে। আকৌ ডেটৰ পিছত আমি বাকী যি বক্তাজনে কোৱা কথা আছিল সেইখিনিক আমি কিছু পৰিৱৰ্তন কৰিছোঁ। আগত যি আছিল আই এম ৰাইটিং এ ষ্টৰী, এই বাক্যটোত কিন্তু আই এম বুলি কোৱা নাই, আমি কি কৈছোঁ, হি ইজ ৰাইটিং এ ষ্টৰী, সি এটা গল্প লিখি আছে। তেনেহ'লে আমি এই পইণ্টটোত কি কি দেখা পালোঁ, যে নাম্বাৰ ওৱান, ৰিপৰ্টিং ভাৰ্বৰ পিছত কমা দিব নালাগে। নাম্বাৰ টু, আমাৰ ইনভাৰ্টেড কমাৰ ব্যৱহাৰ নহয়। নাম্বাৰ থ্ৰী, ইয়াত ডেট, ইয়াত সংযোজক কানেক্টিভ হিচাপে ব্যৱহাৰ হৈছে। এণ্ড নাম্বাৰ ফ'ৰ, ইয়াত কি হৈছে, বক্তাজনে যিখিনি কথা কৈছিল সেই কথাখিনি, বক্তাজনে কোৱা কথাখিনিৰ ওপৰত আমি নিজৰ ভাষাৰে কওঁতে কিছু পৰিৱৰ্তন কৰিছোঁ। অৰ্থাৎ আগত যেনেকৈ বাক্যটো আছিল হুবহু বাক্য, সেই বাক্যটো ইয়াত নাই। তেনেহ'লে ছাত্ৰ ছাত্ৰীসকল, কিছু কথা অলপ গম পোৱা হ'ল, আমি গম পালোঁ। এতিয়া আহিছোঁ ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰাৰ এইখিনি যে পইণ্ট আমি পালোঁ, এইখিনিৰ মাজৰ পৰা কিছুমান নিয়ম। কি নিয়ম পালোঁ? নাম্বাৰ ওৱান হৈছে আমি উদ্ধকমা উঠাই দিব লাগিব আৰু এইটো ডেট ব্যৱহাৰ কৰিব লাগিব। তেনেহ'লে আমাৰ আটাই বুজি পালে যে এটা ইনডাইৰেক্ট স্পীচ লিখোঁতে বা ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰোঁতে, বিশেষকৈ আমি এছাৰ্টিভ ছেণ্টেন্সৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিব লগা এটা মুখ্য কথা হৈছে ডেট কানেক্টিভ, দ্য লিংকিং ৱৰ্ড বা লিংকাৰ, সেইটো হৈছে ডেট। ডেটটো ব্যৱহাৰ কৰাৰ লগে লগে আমাৰ কি হৈ গ'ল, উদ্ধকমাটো উঠি গ'ল, গুচি গ'ল। নাম্বাৰ টু, আমি জানিব লাগিব ইয়াত ৰিপৰ্টিং ভাৰ্ব, ইয়াত ৰিপৰ্টিং ভাৰ্বটো চাব লাগিব, অৰ্থাৎ কোন টেন্সত আছে। যে আমি প্ৰথমতে হ'ল এছাৰ্টিভ ছেণ্টেন্স হোৱাৰ কাৰণে ডেট হৈছে, ইয়াত ৰিপৰ্টিং ভাৰ্বটো কোন টেন্সত আছে, ৰিপৰ্টিং ভাৰ্বটো দেখিছোঁ আমি প্ৰেজেণ্ট টেন্সত আছে। এই ৰিপৰ্টিং ভাৰ্বটো যদি প্ৰেজেণ্ট টেন্সত থাকে, তেনেহ'লে আমাৰ ডাইৰেক্ট স্পীচত, আমাৰ এই উদ্ধকমাৰ ভিতৰত থকা বাক্যটোৰ যিটো টেন্স, যেনে আই এম ৰাইটিং, এইটো কণ্টিনিউৱাছ, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত আছে। আৰু ইয়াত ৰিপৰ্টিং ভাৰ্ব প্ৰেজেণ্ট টেন্সত থকাৰ কাৰণে ইয়াৰ টেন্সৰ কোনো পৰিৱৰ্তন নহয়, আমি ইয়াত প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সেই ব্যৱহাৰ কৰিছোঁ। অৰ্থাৎ ৰিপৰ্টিং ভাৰ্বটো প্ৰেজেণ্ট টেন্সত থাকিলে ডাইৰেক্ট স্পীচৰ মূল ভাৰ্বৰ টেন্সৰ কোনো পৰিৱৰ্তন নকৰাকৈ আমি ইনডাইৰেক্ট কৰিব লাগে। আকৌ ওলোটাকৈ যদি কওঁ যে ৰিপৰ্টিং ভাৰ্বটো প্ৰেজেণ্ট টেন্সত থাকিলে আমি যেতিয়া ইনডাইৰেক্ট কৰিম, তেতিয়া ডাইৰেক্ট স্পীচৰ মূল ভাৰ্বৰ টেন্সৰ কোনো পৰিৱৰ্তন নহয়, ইট ৰিমেইনছ আনচেঞ্জড, ই কোনো পৰিৱৰ্তন নহয়, আমি সেইটো জানিব লাগিব। তেনেহ'লে আমি ইয়াত পালোঁ টেন্সৰ ফালৰ পৰা।
तार पिसत आहिले कोने कैसे आमी एतु जानिब लागিব आमी आगर एटा भिदत कइसु जे ए नेरेसनर क्षेत्रत आमी जेतिया नेरेसन सेन्स करिबोलै जाउ जेते डायरेक्ट ओपरा इनडायरेक्ट करिबोलै जाउ तेतिया आमी गुरुत्व दिबोलगा কথাটো হৈছে কোনে কৈছে এটো সব লাগিব কোনে কৈছে কাক কৈছে আৰু কাৰ বিষয়ে কৈছে বা কি বিষয়ে কৈছে ওটিকে আমি কৈছিলো যে হু সেজ হোৱাট এবাউট এণ্ড টু হুম গৰে ইয়াত আমি দেখিছো হু সেজ কোনে কৈছে দা বয় ইয়াত দা বয় এটো স্পিকার ইন থার্ড পার্সন সিঙ্গুলার নাম্বার আছে আর এই বক্তাজন যেহেতু দা বয় থার্ড পার্সন আর সেইভাবে আমার ইয়াত কি হয়েছে হি আই ঠাইত কি হয়েছে এইটু হি লিখা হয়েছে হি ইজ রাইটিং এ স্টোরি হি ইজ রাইটিং এ স্টোরি অর্থাৎ কি করা হয়েছে দা বয় সেজ দ্যাট হি ইজ রাইটিং এ স্টোরি তার মানে ইয়াত কোনে কৈছে সেইটো লৈ ডাইরেক্ট স্পিচত থকা এই সাবজেক্ট ডাইরেক্ট স্পিচত সাবজেক্ট হিসাবে বহা প্রনাউনটো আমি কোনে কৈছে কাক কৈছে বা কি কার বিষয়ে কৈছে তার উপর নির্ভর করে আমি এটু পরিবর্তন করো আর সেই কারণে ইয়াত কি হৈছে আইৰ সলনি হি হৈছে ইয়াত যদি আমি আই লিখি দিও তেনেহলে কিন্তু ভুল হৈ যাব যদি কোনোবা স্টুডেন্টে লিখে যে দা বয় সেজ দ্যাট আই এম রাইটিং এ স্টোরি তেনেহলে ইট উড বি ইট উইল বি আন ইনকারেক্ট এইটো ইনকারেক্ট এইটো অশুদ্ধ হৈ যাব গতিকে দা বয় সেজ দ্যাট হি ইজ রাইটিং এ স্টোরি গতিকে আমি গম পালো যে আমার ইয়াত কি পরিবর্তন হল যে কোনে কৈছে তার উপর ভিত্তি করে ডাইরেক্ট স্পিচত থকা আমার যেটো সাবজেক্ট এইটো প্রনাউন প্রনাউন সাবজেক্ট হিসাবে থকা প্রনাউন সেই প্রনাউনটো সলনি হৈছে ঠিক আছে ছাত্র ছাত্রীসকল আমি গম পালো ইয়াতে যে ইয়াত আমি গুরুত্ব দিবলগা কথাখিনি হল মনোযোগেরে সাবলগা কথাখিনি হল যে ইয়াত ডেটেরে কানেকশন হৈছে ইয়াত রিপোর্টিং ভার প্রেজেন্ট টেন্সত আছে আৰু বক্তাজন এই যিজন আমার বক্তা এইটো আমার জানিব লাগিব এইটো তিনি থ্রি থ্রি পার ইয়াত মানে দা বয় কারণে ইয়াত হি হৈছে এইটো আইটো তাৰমানে কোনে কৈছে তাৰ ওপৰত ভিত্তি কৰি স্পিকাৰজনৰ ওপৰত ভিত্তি কৰি এই ডাইৰেক্ট স্পিচত ছাবজেক্ট হিচাপে থকা প্ৰনাউনবিলাকৰ সলনি হয় তেনেহ'লে আমি এইখিনি কথা গম পালোঁ আকৌ আন কিছুমান নিয়মৰ কথা আমি ক'বলৈ যাওঁ যদি দা বয় উইল ছে ইয়াত যদি এনেকৈ থাকে যে দা বয় উইল ছে ইয়াত আমি প্ৰেজেণ্ট টেন্সত পাইছোঁ তেনেকুৱা কিন্তু ইয়াতে যদি আকৌ থাকে উইল ছে আই এম ৰাইটিং এ ষ্টৰি তেনেহ'লে আমি দেখিম যদি ৰিপৰ্টিং ভাৰ্বটো ফিউচাৰ টেন্সত থাকে আমি এই যে ছিকুৱেঞ্চ অফ টেন্স শিকিছিলোঁ ছিকুৱেঞ্চ অফ টেন্সৰ কথাত মই এটা কথা কৈছিলোঁ যে আমাৰ নেৰেশ্যনৰ লগত কিছু কিছু মিল আছে ঠিক সেই কথাখিনিয়ে ইয়াত আহি পৰিছে যে ৰিপৰ্টিং ভাৰ্বৰ এই ৰিপৰ্টিং ভাৰ্বটো যদি আমাৰ কিহত থাকে ফিউচাৰ টেন্সত থাকে বা প্ৰেজেণ্ট টেন্সত থাকে তেনেহ'লে ডাইৰেক্ট স্পিচৰ মেইন ভাৰ্বৰ টেন্সৰ কোনো সলনি নহয় তেনেহ'লে কি হ'ব এইটো দ্য বয় উইল ছে ডেট আমি পাই গ'লোঁ ডেট পাই গ'লোঁ উইল ছে ডেট হি ইজ ইয়াত হ'ব হি ইজ রাইটিং আ স্টোরি ঠিক তেনেকুৱা এতিয়া যদি আমি পাষ্ট টেন্সত গুচি যাওঁ দা বয় সেড আমি এটাতে দা বয় সেড আই এম রাইটিং এ স্টোরি তেনেহলে কিন্তু আমার সেই একেই নিয়ম সলনি হৈ যাব অর্থাৎ ডাইরেক্ট স্পিচৰ থকা এই ৰিপৰ্টিং ভাৰ্বৰ যিটো টেন্স এই টেন্সৰ ৰিপৰ্টিং ভাৰ্বৰ টেন্স অনুসৰি আমি ইয়াত কি কৰিব লাগিব ইনডাইৰেক্ট কৰোঁতে ডাইৰেক্ট স্পিচৰ মূল ভাৰ্বৰ টেন্সটো সলনি কৰিব লাগিব এইটো কৰেচপণ্ডিং পাষ্ট টেন্স বুলি চৰি ইয়েছ কৰেচপণ্ডিং পাষ্ট টেন্স অৰ্থাৎ কৰেচপণ্ডিং টেন্সত লিখিব লাগিব অৰ্থাৎ কেনেকুৱা দ্য বয় ছেড ডেট তেতিয়া হি ইজ ৰাইটিং নহ'ব তেতিয়া এই প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সটো কি হৈ যাব পাষ্ট কণ্টিনিউৱাছ টেন্সলৈ ৰূপান্তৰ হৈ যাব গতিকে এইটো হৈছে কি হ'ব দ্য বয় ছেড ডেট হি ৱাজ ৰাইটিং এ ষ্টৰি তাৰমানে আমি কি বুজি পালোঁ
এইটো যদি পাস্ট টেন্সত থাকে অর্থাৎ এই রিপোর্টিং ভার্বটো যদি পাস্ট টেন্সত থাকে তেনহলে আমার ইনডাইরেক্ট কৰতে ডাইরেক্ট স্পিচৰ এই যেটো মূল ভার্ব এই মূল ভার্বৰ টেন্সটোক আমি পাস্ট টেন্স অনুযায়ী লিখিব লাগিব অর্থাৎ এটো সেইড আছে এটো আমার এম আছিলে এম রাইটিংটো এ কি হৈ যাব এটো হলনি হয় এটো ওয়াজ রাইটিং লৈ ৰূপান্তৰ হৈছে কিয় ওয়াজ রাইটিং হৈছে এটো পাস্টত থকা কারণে হৈছে এইটো যে পাস্ট আছে এই পাস্টত থকা কারণে ওয়াজ রাইটিং হৈ গৈছে গতিকে ছাত্র ছাত্রীসকল গম পালা যে আমার কেনেকৈ এইটো টেন্সৰ হলনি হৈ যায় এইখিনিতে আৰু কিছু কথা ক'ব লগা আছে তাৰ আগতে এটা আৰু কথা কৈ থৈছোঁ যদি বক্তাজনে কোনো ব্যক্তিক কোৱাটো উল্লেখ থাকে তেনেহ'লে আমি কেনেকৈ লিখিম এছাৰ্টিভ চেণ্টেন্সৰ ক্ষেত্ৰত হি said to me he said to me আমি ইয়াতে লিখিলোঁ যে হি মোক কৈছিল I am reading a book যে I am reading a book তেতিয়া আমি কি লিখিম এই বাক্যটো এনেকুৱা হি said to me I am reading a book এই বাক্যটো আমি চাম যে কোনে কৈছে হি থাৰ্ড পাৰ্চনে কৈছে কাক কৈছে ফাৰ্ষ্ট পাৰ্চনক কৈছে ইয়াত ছেড টু আছে এইখিনি পৰিৱৰ্তন কৰি আমি কি লিখিব লাগিব ৰিপৰ্ট এইটো ৰিপৰ্টিং ভাৰ্বটোক যেতিয়া আমি ইয়াক ডাইৰেক্টৰ পৰা ইনডাইৰেক্টলৈ ৰূপান্তৰ কৰিম হি টল্ড মি টল্ডৰ লগত টু নবহে টল্ডৰ লগত টু নবহে আমি ছেৰ লগতহে ইয়াত টু বহে ছে যে সে টু এটা ইনট্রেনজেটিভ টেল টু এটা ট্রেনজেটিভ ভার্ব গতিকে আমার হি টোল্ড মি ইয়াতে কি আছে হি মক কৈছিল আগৰ নিচিনা নিয়ম হব ডেট লাগিব হি টোল্ড মি ডেট ইয়াত হি ইয়াত আই মিনস কোন হি হি কৈছিল তার কথা কৈছিল গতিকে হি টোল্ড মি ডেট হি ওয়াজ রিডিং ইয়াত এম রিডিং টু এই এম রিডিং টু ওয়াজ রিডিং হি ওয়াজ রিডিং আ বুক হি ওয়াজ রিডিং আ বুক গতিকে সি এখন কিতাপ পঢ়ি আছিল এতিয়া আমি চাই লওঁ এটা ইম্পৰ্টেণ্ট কথা সেইটো হৈছে কি টেন্সৰ ক্ষেত্ৰত এছাৰ্টিভ চেণ্টেন্সৰ ক্ষেত্ৰত যেতিয়া আমি ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰোঁ তে বিশেষভাৱে গুৰুত্ব দিব লগা বিষয়টো হৈছে আমাৰ টেন্সৰ পৰিৱৰ্তনবিলাক কেনেকুৱা হয় আমি ইয়াতে কেইটামান বাক্য লিখোঁ আৰু টেন্সবোৰ কেনেকৈ সলনি হয় সেইটো আমি চাওঁ আমি লগে লগে কথাবোৰ কৈ যাম যদি ৰিপৰ্টিং ভাৰ্বটো পাষ্ট টেন্সত থাকে হি ছেড আই প্লে ফুটবল আই প্লে ফুটবল ইয়াতে সি কৈছে মই ফুটবল খেলোঁ কি কৈছে এইটো পাষ্ট টেন্সত আছে ৰিপৰ্টিং ভাৰ্ব হি ছেড আই প্লে ফুটবল এইটো প্ৰেজেণ্ট টেন্সত আছে প্ৰেজেণ্ট ইনডিফিনিট টেন্স আছে আমাৰ গ্ৰামেটিকেল ৰুল মতে আমাৰ গ্ৰামাৰৰ নিয়ম অনুসৰি যেতিয়া ইয়াক ইনডাইৰেক্ট কৰা হ'ব হি ছেড ডেট ইয়াত টেল লিখা নহয় কাৰণ কাক কৈছে এইটো উল্লেখ নাই হি ছেড টু মি থাকিলে এইটো কি হ'লহেঁতেন যে হি টোল্ড মি হ'লহেঁতেন কিন্তু এতিয়া হি ছেড ডেট আমি টেন্সৰ ওপৰত গুৰুত্ব দি কথাবোৰ কৈ আছোঁ হি ছেড ডেট হি প্লেড ফুটবল হি প্লেড ফুটবল তাৰমানে ইয়াত কি হ'ল প্ৰেজেণ্ট ইনডিফিনিটটোৱে যায় প্ৰেজেণ্ট ইনডিফিনিটে কি ৰূপ ল'লে পাষ্ট ইনডিফিনিটৰ ৰূপ ল'লে তাৰমানে ইয়াৰ মেইন ভাৰ্বটো পাষ্ট অৰ্থাৎ ডাইৰেক্ট স্পিচৰ যিটো মেইন ভাৰ্ব এই মেইন ভাৰ্বটো পাষ্ট মেইন ভাৰ্বৰ টেন্সটো সলনি হ'ল প্ৰেজেণ্ট ইনডিফিনিট গৈ পাষ্ট ইনডিফিনিট টেন্সলৈ ৰূপান্তৰ হ'ল যদি ইয়াতে ঠিক একেধৰণে আমি কণ্টিনিউৱাছ টেন্সত কওঁ হি ছেড আই এম প্লেয়িং ফুটবল
তেনহলে কি হব এম প্লেইং এটো কি হব প্রেজেন্ট কন্টিনিউয়াস পাস্ট কন্টিনিউয়াস হব হি ওয়াজ প্লেইং ফুটবল এটা এইখিনিতে আৰু এটা কথা মনত ৰাখিব লাগিব কেতিয়াবা কেতিয়াবা টাইম এক্সপ্ৰেছন কিছুমান থাকে আমাক সময় বুজোৱা শব্দ থাকে আৰু এই সময় বুজোৱা শব্দবোৰৰ সলনি হয় এতিয়া আই এম প্লেইং ফুটবল এতিয়া আই এম প্লেইং ফুটবল নাও এতিয়া দিছে হি চাইড এইটো পাষ্ট টেন্সত আছে সদায় মনত ৰাখিব লাগিব ৰিপৰ্টিং ভাৰ্ব চাই থাকিব লাগিব আই এম প্লেইং ফুটবল নাও দিয়া আছে যদি নাও থাকে নাও মানে এতিয়া কৈছে যে মই এতিয়া ফুটবল খেলি আছোঁ তেনেহ'লে আমি এইটো কি লিখিম যেতিয়া ইনডাইৰেক্ট কৰিম তেতিয়া কি হ'ব হি চাইড ডেট হি ৱাজ প্লেইং ফুটবল নাও গুচি কি হ'ব ডেন নাওটো ডেনলৈ ৰূপান্তৰ হ'ল ঠিক তেনেকৈ আমি প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সত যদি বাক্য এটা লিখোঁ আই হেভ ডান ইট এইটো বাক্য যেতিয়া আমি চাওঁ এইটো হেভ ডান প্ৰেজেণ্ট পাৰ্ফেক্ট আছে প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স গতিকে ইয়াত হি চেড ডেট হি হেড ডান ইট আমাৰ বহু সময়ত এইখিনিতে আৰু এটা গুৰুত্বপূৰ্ণ কথা কৈছোঁ বহু সময়ত বহুতে ভাবে যে ইটটো থাকিলে যে ডিচ থাকিলে আমাৰ ডেট হয় আমি এইটো জানো যে ডিচ থাকিলে ডেট হয় কিন্তু ইট থাকিলে আমি ইটৰ ক্ষেত্ৰতো কেতিয়াবা কিছুমানে ডেটটো ব্যৱহাৰ কৰে কিন্তু আমাৰ ভাল গ্ৰামাৰবিলাকত চালে দেখা পাব যে গ্ৰামেটিকেলি যেনে হায়াৰ এ টেক্সট বুক অফ হায়াৰ ইংলিছ গ্ৰামাৰ বা আমাৰ যিবিলাক এনে এপ্লাইড ইংলিছ গ্ৰামাৰ বা ৰেন এণ্ড মাৰ্টিনৰ ইংলিছ গ্ৰামাৰ এইবিলাকত যদি আমি চাওঁ তেনেহ'লে আমাৰ কি হয় আমাৰ ইটো কোৱা হৈছে যে এই ইটটো ইটটোৱে আমাৰ দূৰৰ বস্তুকো বুজায় ওচৰৰ বস্তুকো বুজায় গতিকে ইট থাকিলে সেইটো আমাৰ ইট ৰিমেইনছ আনচেঞ্চড এইটো চেঞ্চ নহয় এনেকৈ কি হয় হি হেড ডান ইট যেনে যদি কোৱা হয় যে আই হেভ এ পেন মোৰ এটা কলম আছে ইট ইজ ব্লু এইটো নীলা এইটো ওচৰত মোৰ লগত আছে এইটো আৰু যে এনেকুৱা কোৱা হৈছে ঠিক তেনেকৈ যদি কওঁ যে আই চি এ বাৰ্ড মই এটা চৰাই দেখিছোঁ আই চি এ বাৰ্ড ইট ইজ ফ্লাইং ইন দ্য স্কাই ই আকাশত উৰি আছে দূৰত আছে তথাপিতো এইটো ইট হৈছে ইটটো আমাৰ ইন জেনেৰেল ওচৰত দূৰত আগত পিছত বুলি কথা নাই আমাৰ যিকোনো সময়তে ইটটো ইট হিচাপেই ব্যৱহাৰ কৰা হয় সেইকাৰণে এইটো গ্ৰামাৰত খুব স্পষ্টকৈ কোৱা আছে আৰু এইটোত সন্দেহ কৰিব লগা একো নাই এইটোত কি আছে যে হি চাইড ডেট হি হেড ডান ইট এইটো কিন্তু আই হেভ ডান ডিচ যদি ইয়াতে ডিচ থাকিলেহেঁতেন যদি ইয়াত ডিচ থাকিলে আই হেভ ডান ডিচ তেনেহ'লে কিন্তু আমি কি লিখিব লাগিলেহেঁতেন যে হি চেড ডেট হি হেড ডান তেতিয়া আমাৰ ইট নহয় কি হ'ব ডেট হ'ব এইটো খুব ভালদৰে ছাত্ৰ ছাত্ৰীসকলে মনত ৰাখিব এইটো গ্ৰামাৰত স্পষ্টকৈ আৰু ভেৰি ক্লিয়াৰলি কোৱা আছে আৰু সেইখিনি কথা মন দি চাব লাগে গতিকে হি চেড ডেট হি হেড ডান ইট আৰু যদি ডিচ থাকে আই হেভ ডান ডিচ তেনেহ'লে হি হেড ডান ডেট এনেকুৱা হ'ব অৰ্থাৎ আমাৰ কাম কথাটো আছিল যে প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স ইয়াত পাষ্ট পাৰ্ফেক্ট টেন্সলৈ ৰূপান্তৰ হয় ঠিক তেনেকৈ যদি প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য হয় প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য হ'লে আই হেভ বিন ৰিডিং ফৰ টু আৱাৰ্ছ মই দুঘণ্টা ধৰি পঢ়ি আছোঁ তেনেহ'লে কি হ'ব হি চেড ডেট হি হেভ বিন ৰিডিং এইটো প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ আছে এইটো পাষ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছলৈ গুচি যাব হি হেড বিন ৰিডিং হি হেড বিন ৰিডিং ফৰ টু আৱাৰ্ছ
had been reading. এতিয়া আমি টেন্সৰ ক্ষেত্ৰত প্ৰেজেন্ট টেন্সৰ আমি চাৰিওটা কথা ইয়াতে উল্লেখ কৰিলোঁ। এতিয়া পাষ্ট টেন্সৰ ক্ষেত্ৰত ভেৰি ইণ্টাৰেষ্টিং, আমাৰ যদি এইটো পাষ্ট টেন্স থাকে, হি ছেড, এটা বেলেগ বাক্য দিছোঁ, আই বট এ পেন, আই বট এ পেন ইয়েষ্টাৰডে, আমি কি পাম ইয়াতে, হি ছেড ডেট, এইটো পাষ্ট টেন্স আছে, পাষ্ট টেন্স থাকিলে আমাৰ পাষ্ট পাৰফেক্টলৈ ৰূপান্তৰ হয়। যদি ডাইৰেক্ট স্পীচৰ মূল ভাৰ্বটো পাষ্ট টেন্সত থাকে, ইফালে ৰিপৰ্টিং ভাৰ্বো পাষ্ট টেন্সত আছে, তেনেহ'লে আমি ইনডাইৰেক্ট কৰোঁতে পাষ্ট টেন্সৰ ৰূপটোক পাষ্ট পাৰফেক্ট টেন্সৰ ৰূপলৈ লৈ যাব লাগে। গতিকে তাত কি হয়, আৰু ইয়েষ্টাৰডে থাকিলে আমি দুই ধৰণে লিখোঁ, দ্য প্ৰিভিয়াছ ডে বা দ্য ডে বিফৰ, দ্য ছেড ডেট, সৰি, হি ছেড ডেট হি হেড বট এ পেন দ্য ডে বিফৰ। মই এইখিনিতে ছাত্ৰ ছাত্ৰীসকলক গ্ৰামাৰ অলপ চাবলৈ গৈছোঁ, গ্ৰামাৰত আমাৰ এই সময় বুজোৱা শব্দবোৰ কেনেকৈ সলনি হয় পাষ্ট টেন্সৰ ক্ষেত্ৰত, এইটো অলপ চাই ল'বা, ধুনীয়াকৈ লিষ্টবোৰ দিয়া আছে। আমাৰ নাও থাকিলে ডেন হয়, টু ডে থাকিলে ডেড ডে হয়, ঠিক তেনেকৈ ইয়েষ্টাৰডে থাকিলে দ্য প্ৰিভিয়াছ ডে বা দ্য ডে বিফৰ, ঠিক তেনেকৈ টুমৰো থাকিলে আমি দ্য নেক্সট ডে হয়, লাষ্ট উইক, লাষ্ট মান্থ, লাষ্ট ইয়াৰ থাকিলে দ্য প্ৰিভিয়াছ উইক, দ্য প্ৰিভিয়াছ মান্থ, দ্য প্ৰিভিয়াছ ইয়াৰ, ঠিক তেনেকৈ নেক্সট উইক, নেক্সট মান্থ থাকিলে দ্য ফলোয়িং উইক, ফলোয়িং ইয়াৰ, ফলোয়িং মান্থ, এনেকৈ হয়। অৰ্থাৎ নেক্সট থাকিলে ফলোয়িং আৰু লাষ্ট থাকিলে প্ৰিভিয়াছ, এইটো ব্যৱহাৰ কৰা হয়। গতিকে এটা সুন্দৰ তাত কথা আছে। আৰু ঠিক তেনেকৈ আমাৰ কি হয়, ডিজ থাকিলে ডেট হয়, ডিজ থাকিলে আন কিছুমান শব্দৰ ক্ষেত্ৰত ডি এইচ ই এছ ই, ডিজ প্লুৰেল ফৰ্মত থাকিলে ডজ হ'ব, বা কেতিয়াবা সেইবিলাকক আমি কি কৰা হয়, দ্য আৰ্টিকেলটো বহুৱাইও আমি ক'ব পাৰোঁ। ঠিক তেনেকুৱা এই চেণ্টেন্সবোৰৰ ক্ষেত্ৰত আমি জানিব লাগে। এতিয়া হি ছেড ডেট হি হেড বট এ পেন দ্য ডে বিফৰ, আমাৰ ইয়াত কি হ'ল, পাষ্ট ইনডিফিনিটে পাষ্ট পাৰফেক্টলৈ আহি গ'ল। ঠিক তেনেকৈ পাষ্ট কণ্টিনিউৱাছ টেন্সটো কি হয় সেইটো চাই লওঁ। গতিকে এনেকৈ আই ৱাজ ৰিডিং এ বুক, তেনেহ'লে কি হ'ব, এই পাষ্ট কণ্টিনিউৱাছ টেন্সটো পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সলৈ গুচি যাব। হি ছেড ডেট হি হেড বিন ৰিডিং এ বুক, এইটো। গতিকে আমি এনেকৈ লিখিব পাৰোঁ। এতিয়া কথাটো হ'ল যে টেন্সবোৰত পাষ্ট টেন্সৰ এই দুটাই, পাষ্ট টেন্সত আমি এই দুটা ক্ষেত্ৰত যদি পাষ্ট ইনডিফিনিট থাকে তেনেহ'লে পাষ্ট পাৰফেক্টলৈ ৰূপান্তৰ হ'ব, আৰু পাষ্ট কণ্টিনিউৱাছ থাকিলে পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সলৈ ৰূপান্তৰ হ'ব। এতিয়া ফিউচাৰত যদি থাকে তেনেহ'লে কি হ'ব, ফিউচাৰত আই শ্বেল ডু দ্য ৱৰ্ক, আই শ্বেল ডু দ্য ৱৰ্ক, তেনেহ'লে কি হ'ব, হি ছেড ডেট হি, এতিয়া আইৰ লগত ছেল হয়, হিৰ লগত উইল হয়, উইলৰ পাষ্ট টেন্সৰ ৰূপ উড লিখিব লাগিব। ইয়াত কি লিখিব লাগিব, এই যে পাষ্ট টেন্সত আছে কাৰণে ইয়াত হিৰ লগত থকা উইলটো কি হৈ গ'ল, উড হৈ গ'ল। হি ছেড ডেট হি উড ডু দ্য ৱৰ্ক, হি উড ডু, গতিকে ঠিক তেনেকৈ আমি লিখিব লাগিব। ইয়াত ফিউচাৰ টেন্সত আমাৰ সেইটো ছেল বা উইলটো, আমাৰ যি ছাবজেক্ট থাকিব সেই ছাবজেক্ট অনুসৰি ইয়াত কি হ'ব, এইটো উড ব্যৱহাৰ হ'ব। একচুৱেলি আজিকালি বেছি ক্ষেত্ৰত উডটোকে ব্যৱহাৰ কৰে, ছেল আৰু উইলৰ পাষ্ট টেন্সৰ ফৰ্মত ইয়াতে উডটোকেই ব্যৱহাৰ কৰা হয়। এতিয়া তেনেকৈ আমি ব্যৱহাৰ কৰোঁ। ইয়াত যদি আমাৰ কি থাকিলে, যেন আই শ্বেল ডু দ্য ৱৰ্ক টুমৰ, ইয়াত টুমৰ থাকিলেহেঁতেন, অলপ আগতে কোৱাৰ দৰে আকৌ এবাৰ মই কৈ দিলোঁ, ইয়াতে সহজ লাগিব, তেনেহ'লে কি হ'ব, হি ছেড ডেট
he would do the work কি হব the next day আমি ইয়াতে tomorrow হলনে কি লিখিছো the next day লিখিছো গতিকে আমাৰ এই ধৰণে কি কৰা হয় টেন্সৰ ক্ষেত্ৰত মানে হলনি হয় কিন্তু এইখিনিতে আমি আন এটা কথা জানিব লাগিব যদি কিছুমান অক্সিলারি মডেল অক্সিলারি ভিতৰত যেনে should would could might এইবোৰ শব্দ থাকে তেনেহলে কিন্তু যেনেকৈ থাকে তেনেকৈ লিখিব লাগিব কেনেকুৱা যেনে I could do it তেনেহলে কি হ'ব he said that he could do it তাৰমানে ইয়াত কোনো হলনি নহয় could ঠিক তেনে ধৰণৰ এটো আমাৰ অক্সিলারি আছে could আছে গতিকে ইয়াত আমি could লিখিছো এনে ধৰণৰ আকৌ এটা মই বাক্য দিছো ইয়াতে জেনেবা he said I must go there very interesting এইটো এটা চাই ল'ব পাৰে sentence বিলাকে he said that I must go there must say he said that he must go there athoba it must ami likhibo paru nahole ki likhibo paru ei master holani ami aneta likhibo paru had to arthat otit kalot kono eta kaam koribologiya hoisil কোনো এটা কাম কৰিবলগীয়া হৈছিল আই হেড টু গো দেয়াৰ তাৰমানে মই তালৈ যাবলগীয়া হৈছিল আমি মাষ্টটো কেতিয়া ব্যৱহাৰ কৰোঁ যেতিয়া কোনটো কাম কৰিবই লাগিব আমি বাধ্যতামূলক যে মাষ্ট ডু ইট মই এইটো কৰিব লাগে তেনেহলে কি হ'ব মাষ্ট শব্দটোৱে জোৰ দি হৈছে যে কামটো কৰিব লাগে যে হি ছেড আই মাষ্ট গো দেয়াৰ হি ছেড ডেট হি মাষ্ট গো দেয়াৰ অৰ হি হেড টু গো দেয়াৰ যি লিখে সেইটো তাতে শুদ্ধ হয় তো ছাত্র ছাত্রীসকল এইটো কথা আমি গম পালো ইতিমধ্যে আমাৰ এই রিপোর্টিং ভার্বটো পাস্ট টেন্সত থাকিলে কেনেকৈ টেন্সৰ হলনি হয় সেই কথাখৰ আমি গম পালো এইবাৰ আন এটা কথা কৈছো যে এইটো পাস্ট টেন্সত থাকিলেও তেতিয়া হলনি নহয় কেতিয়া হলনি নহব যদি বাক্যটো চিৰহত্য ঘটনা হয় ইউনিভার্সেল ট্রুথ হয় হেবিচুয়াল একশন হয় নেচারাল ট্রুথ হয় তেনেহলে কিন্তু আমাৰ রিপোর্টিং ভার্বটো পাস্ট টেন্সত থাকিলেও ডাইরেক্ট স্পিচৰ টেন্সৰ সলনি নকৰাকৈ আমি ইনডাইৰেক্ট কৰোঁ কেনেকুৱা হি ছেড এতে ইয়াত যদি আমি কওঁ হি ছেড দ্য আৰ্থ ইজ ৰাউণ্ড কি কৈছিল পৃথিৱীখন ঘূৰণীয়া এতিয়া আৰ্থ ইজ ৰাউণ্ড এইটো প্ৰেজেণ্ট টেন্সত আছে গতিকে হি ছেড ডেট অকল ডেটটো ইয়াত লগ লগাই দিলে হ'ল উদ্ধকমা উঠি যাব দি আৰ্থ ইজ ৰাউণ্ড একেই থাকিব ঠিক একেদৰে হি ছেড মেন ইজ মৰ্টেল হি ছেড ডেট মেন ইজ মৰ্টেল তেনেকুৱা হ'ব হি ছেড অনেষ্টি ইজ দ্য বেষ্ট পলিচি তেনেহ'লে কি হ'ব হি ছেড ডেট অনেষ্টি ইজ দ্য বেষ্ট পলিচি আৰু নেচাৰ হেবিচুৱেল হ'লে কি হ'ব যে এনেকুৱা যদি হয় হি ছেড আই অলৱেজ গেটছ আপ আই অলৱেজ গেট আপ আই অলৱেজ গেট আপ এট ডন মই সদায় ডক মোকালিতে উঠোঁ হি ছেড আই অলৱেজ গেট আপ এট ডন সদায় নিয়মীয়াকৈ ডক মোকালিত উঠোঁ হি ছেড ডেট he always gets up at dawn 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 তেনেকুৱা গতিকে ইয়াত এই ধৰণে আমি ব্যৱহাৰ কৰিব পাৰো ঠিক এইটো হৈছে আমাৰ আজিৰ যিখিনি ইম্পৰ্টেণ্ট কথা আছিল কি যে assertive sentenceৰ ক্ষেত্ৰত
আমি ডাইরেক্টৰ পৰা ইনডাইৰেক্ট কেনেকৈ কৰোঁ সেই বিষয়ে আজি এক্সাম্পলবিলাকৰ মাজেৰে ছাত্ৰ-ছাত্ৰীসকলক কিছু কথা কোৱা হ'ল। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আমাৰ আজিৰ এই ভিডিঅ'টোত আমি যিখিনি কথা এছাৰ্টিভ চেণ্টেন্সৰ ক্ষেত্ৰত আলোচনা কৰিলোঁ, ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট কৰোঁতে কি কি নিয়ম আমি ব্যৱহাৰ কৰিলোঁ সেইখিনি নিশ্চয় ভালদৰে মনত ৰাখিবা। আৰু ইয়াত যিবিলাক উদাহৰণ দিয়া হৈছে তেনেধৰণৰ উদাহৰণবিলাকৰ লগত সাদৃশ্য থকা কিছুমান বাক্য তোমালোকে গ্ৰামাৰৰ পৰা বা কুৱেশ্যনৰ পৰা লৈ চেষ্টা কৰিবা, দেখিবা যে নিয়মবিলাক আমাৰ তাত কেনেকৈ লুকাই থাকে, কেনেকৈ সেইবোৰ আমি আয়ত্ত কৰিব পাৰিলে সহজ লাগি যাব। ভিডিঅ'টো লাগিলে আৰু বাৰে বাৰে চাবা, চাই আকৌ এবাৰ মনত পেলাই ল'বা। ভাল লাগিলে এইটো শ্বেয়াৰ কৰিবা, ছাবস্ক্ৰাইব কৰিবা। আজিলৈ ইয়াতে এৰিছোঁ। অল দ্য বেষ্ট, থেংক ইউ।